গেমনৰ পানী, গেমনৰ পানী, এই গোটেই মানুহৰ ঘৰ জয়পুৰ, মানুহৰ ঘৰ চৰ বৰবাদ ভাঙি, এই গেমনৰ পানী কেনেকৈ ওলাইছে চাওক। এই পিংকি ইফালেও মাৰিব, এই বে বাইক উঠি গৈছে বে ভাই, এই বাইক উঠি আহিছে, এই বাইক চা উঠি আহিছে, বাইক বাইক উঠি আহিছে, এই বাইক গুচি গ'ল নালাত, নালাত বাইক গুচি গ'ল, এই ঘৰ চব বৰবাদ, এই তাতে গাড়ী উল্টি গৈছে, এইখন গাড়ী নাহে নাহে, অ' মাই গড, ওপৰত একো নাই, পানী এতে ভাতছে, তাৰ ওপৰত কি হ'ব, এই পানী ভয়ংকৰ পানী, ঐ এ ভাই স্কুটিখন কাৰ বে, এইখন এই স্কুটি উঠি আহিছে, এই স্কুটি উঠি আহিলে ডাইৰেক্ট গুচি যাব, এই পাথৰ উৰি গৈছে, পাথৰ উৰি গৈছে ভাই, বহুত বেয়া আছে দেই, বহুত ইয়ালৈকে আহি যাব, কিন্তু আহিলে এই গাড়ীখন নালাত গুচি যাব, এই যোৱা ভিতৰত যোৱা, ভিতৰত যোৱা, বেয়াকৈ ফাটিছে, আৰু ফাটিব, আৰু ফাটিব, ভিতৰত যোৱা, ভিতৰত ভিতৰত যোৱা, ভিতৰত যোৱা, ভিতৰত যোৱা, ভিতৰত যোৱা, ভয়ংকৰ হৈছে, ভয়ংকৰ হৈছে, এইটো ভয়ংকৰ হৈছে, ভয়ংকৰ হৈছে, যোৱা ভিতৰত যোৱা, নালাগে নালাগে, ভিতৰত যোৱা, এই গাড়ীখন চোৱা, গাড়ীখন চোৱা, গাড়ীখন চেচ, এই গাড়ীখন চেচ, এই গাড়ীখন চেচ, নাহে এইফালে, নাহে এইফালে, নাহে এইফালে, এইফালে নাহে, পিংকি নাই নাই, বাহিৰ গ'লে বেছি ৰিক্সি আছে, নামাৰে নাই একো নাই, এই সেই কাৰ গাড়ী, এই সেই স্কুটি চিস্কুটি ভাই, এই নাই নাই, সিহঁতে ওলাইছে, ওলাইছে, ওলাই গৈছে, সিহঁতে আকাৰে মা পানী, যেমনৰ পানী, ক'ত যাম, বাহিৰত কিয়, বাহিৰতে আছো,